মানে পুলিচৰ কামতকৈ আজিকালি বেলেগ কাম কৰে, ৰাজনৈতিক কাম বেছি কৰে, যিটো আমি বাৰম্বাৰ কৈ আহিছোঁ যোৱা সময়ছোৱাত যে পুলিচে স্বতন্ত্ৰভাৱে পুলিচিং কৰিব লাগে। পুলিচিং আজিকালি কৰা দেখা নাযায়, তেওঁলোকে ৰাতিপুৱা দৌৰি থাকে, গধূলি সময়ত ক'ৰবাত কিবা দৌৰি থাকে, তেওঁলোকক অৰাজনৈতিক কামত পূজা পাৰ্বণ উৎসৱ এইবিলাকত ব্যৱহাৰ কৰা হয়, যিটো অতি দুৰ্ভাগ্যজনক। আৰু আমাৰ ৰাজ্যৰ অকল এইটোৱেই নহয়, আইন শৃংখলা দিশত চৰকাৰখন বৰ্তমান ব্যৰ্থ হৈছে, আৰু সেই গতিকে চৰকাৰে যোৱা সময়ছোৱাত আগতে নকৰা কাম তৰুণ গগৈ এনেকৈ কৰা নাছিল বোধ কৰোঁ, OCবিলাক মাতি আনি গুৱাহাটীতে শৰণ দিয়ক বুলি কওঁ, শিক্ষা দিয়া বুলি কওঁ, দীক্ষা দিয়া বুলি কওঁ, SPক শৰণ দিছে, শিক্ষা দিছে, দীক্ষা দিছে, কি দিছে মই নাজানো, কিন্তু তাৰপিছতো মই ভাল ফল দেখা নাই। সেই গতিকে চৰকাৰখনে প্ৰকৃত পুলিচিং কৰিবলৈ ভাল ধৰণে জবাবদিহি কৰিব লাগে। আৰু আগতে এটা মই দেখিছিলোঁ গুৱাহাটীত এটা বোম ব্লাষ্ট হওঁতে বোধ কৰোঁ ইয়াৰ পৰা SPক কংগ্ৰেছৰ চৰকাৰ দিনত মানুহ মৰিছিল নে মই পাহৰিছোঁ, গণেশগুৰিত কিবা এটা হওঁতে লেপছ হৈছে বুলি ধৰি SPক বোধ কৰোঁ ট্ৰেঞ্চফাৰ কৰি দিছিল, বৰ্খাস্ত কৰি দিছিল। এতিয়াতো মই কোনো জবাবদিহি নেদেখোঁ, এটাৰ পিছত এটা গুৱাহাটীত বিভিন্ন ধৰণৰ লোমহৰ্ষক ঘটনা হৈয়ে আছে। আৰু এই ক্ষেত্ৰত আমাৰ যদিও কমিশ্যনাৰেটৰ পুলিচ কৰিলে, উন্নীত কৰিলে, আগতে এজন SP ৰেংকৰ বিষয়ে গুৱাহাটী মহানগৰ চলাইছিল, তাৰপিছত SP ৰেংকৰ কেইবাজনো আছে, IGP ৰেংকৰ আছে, DSP আছে, এডিশ্যনেল SP আছে, তাৰপিছতো কিন্তু গুৱাহাটীৰ যি ক্ৰাইম চিটুৱেশ্যনটো ভাল হোৱা নাই, এইটো দুৰ্ভাগ্যজনক। বিভিন্ন ধৰণৰ সৰু সুৰা ঘটনাতো ৰিপৰ্টিং নোহোৱাকৈ যায় বুলি শুনিব পাইছোঁ, মানে চেঞ্চুৰী বা কিবা কিবি সাধাৰণ ঘটনা হৈয়ে থাকে। আজি কিছুদিন পূৰ্বে কামাখ্যাৰ পৰা নামি অহা দুজন দৰ্শনাৰ্থীকো হত্যা কৰা হৈছিল, এইবিলাক বিভিন্ন ঘটনা গুৱাহাটীত চলি আছে, যিটো দুৰ্ভাগ্যজনক। প্ৰকৃততে মই কৈছোঁৱেই যে অকল নিৰাপত্তা নহয়, আৰক্ষী প্ৰশাসনক আজিকালি চৰকাৰৰ গুণগান গোৱা, চৰকাৰৰ জয়ঢোল বজোৱা, ঢোল বজোৱা কামত ব্যৱহাৰ কৰা হয় বুলিয়ে মোৰ অনুভৱ হয়। তেখেতসকলক আপোনালোকে চাবচোন, বিভিন্ন গুৱাহাটীত কিবাকিবি পাতি থাকে আৰু সেইবিলাকতে তেওঁলোকে কৰে, যিটো নৰ্মেল পুলিচিং কাম, ৰাইজক সহায় কৰা কাম, সেই কামত ব্যৱহাৰ নকৰে। সেই গতিকে এইটো ভুল হৈছে। এই সিদ্ধান্তৰ পৰা যিমান সোনকালে আৰক্ষী বৰমূৰীয়াসকলে নিজেই ক'ব, চৰকাৰক ক'ব যে আমি এইসব কাম নকৰোঁ, তেতিয়াই আমাৰ ৰাজ্যৰ কাৰণে মংগল হ'ব। পৰ্তা দেখাই দোষীক কৰায়ত্ব কৰাৰ ব্যৱস্থা কৰিব পাৰিব লাগিছিল, সেইখিনি ক্ষেত্ৰত তেখেতসকলৰ বিফলতা বুলিয়ে ক'ম। আৰু মুখ্যমন্ত্ৰীকো তেওঁলোকে বোধকৈ বিপথে পৰিচালিত কৰিছিলে। মই মুখ্যমন্ত্ৰীৰ এখন প্ৰেছ কনফাৰেঞ্চ দেখিছিলোঁ য'ত মুখ্যমন্ত্ৰীয়ে কৈছিলে যে পুলিচে ক্লু পাইছে, আৰু পুলিচে ক্লু পাইছে বুলি কোৱাৰ পিছত আজি পুৱাৰ বাতৰি কাকতত মই পঢ়িবলৈ পাইছোঁ পুলিচে কিবা ক্লু থাকিলে ৰিৱাৰ্ড 2,00,000 টকা ঘোষণা কৰিছে। ইয়াৰ অৰ্থ এইটোৱে হ'ল যে তেওঁলোকে যিটো জনগণৰ এটা ৰোষৰ বলি হ'ম বুলি সাময়িকভাৱে থাপি থুপি থোৱাৰ নিচিনা এটা ব্যৱস্থা কৰি এটা প্ৰেছ কনফাৰেঞ্চ কৰিছিল মুখ্যমন্ত্ৰীয়ে, যে আমি ক্লু পাইছোঁ, আমি দোষীক সোনকালে ধৰিম। আৰু এতিয়া দেখা গৈছে যে তেওঁলোক ক্লুলেছ হৈ আছে আৰু সেইকাৰণে আজি ৰিৱাৰ্ডৰ ব্যৱস্থা কৰিছে। কিন্তু এই গোটেই ঘটনাবিলাক চাবলৈ গ'লে চৰকাৰী প্ৰশাসন জগৰীয়া, কাৰণ 2013 চনত আমাৰ 300 CCTV গুৱাহাটীত লগোৱাৰ কথা আছিল তৰুণ গগৈ চৰকাৰৰ দিনত। সেইখিনি সময়ত 290টামান লগাইছিল বুলি আমি গম পাওঁ, তাৰে খুব সম্ভৱ এতিয়ালৈকে কিমান ভালে আছে মই নাজানো। 2018 চনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই গৃহমন্ত্ৰী হৈ থাকোঁতে কৈছিল গুৱাহাটীত আমি 4,000 CCTV লগাম, আৰু সেইখিনিৰো কিমান আছে এতিয়া আমি গম নাপাওঁ, লগালে নে নাই। স্মাৰ্ট চিটি বুলি গুৱাহাটীক বহুত টকাও দিয়া হৈছে, সেই স্মাৰ্ট চিটিৰ অধীনতো যিকোনো ধৰণৰ অপৰাধ ৰোধ কৰিবলৈ যি পইচা বেংকত তেওঁলোকে জমা কৰি থৈছে সেইবিলাকৰ পৰা ভালকৈ লগাব পাৰিলে হয়। কিন্তু আমাৰ ইয়াত কিবা এটা কাম কৰিলে তাৰ লগত দুৰ্নীতিৰ কথা আহি যায়, বোধ কৰোঁ তেওঁলোকৰ মনৰ পচন্দৰ ঠিকাদাৰ পোৱা নাই সেইকাৰণে কাম হোৱা নাই, বা তেওঁলোকে দুৰ্নীতি কৰিছে সেইকাৰণে পইচা খৰচ কৰাৰ পিছতো আমি ফল পোৱা নাই, এনেকুৱা ধৰণৰ কিবা কিবি হ'ব লাগিব। কাৰণ আপোনালোকে জানেই যোৱা সময়ত গুৱাহাটী মহানগৰীটো এটা কেলেংকাৰী হ'ল, যিটো মানে বোকা কেলেংকাৰী বুলিয়ে কৈছে, বোকাটো আৰু বোকা মানে লেতেৰাই আৰু, সেইটো লেতেৰা কেলেংকাৰী এটাই হৈছে যিটো মানে গুৱাহাটী নলা নৰ্দমা চাফা কৰাৰ বাবে তেওঁলোকে কেইবা কোটি টকাও আত্মসাত কৰিলে। সেই গতিকে যিটো সুশাসনৰ কথা কৈছিল সুশাসন হোৱা নাই, আৰু এই পৰিয়ালটোৰ এতিয়া অৰ্থনৈতিক নিৰাপত্তাৰ কথাও আছে, তেখেতসকলে যোৱা সময়ছোৱাত বিভিন্ন ব্যৱসায় কৰাৰ পিছত পূৰবী ডায়েৰী যাতে সুস্থিৰ হ'ব পাৰে তাৰ বাবে তেওঁলোকৰ অৰিহণা আছিল। তেওঁলোকৰ যিজন শিক্ষিত যুৱক আছে তেওঁক এটা পৰিয়ালে আশা কৰে যে তেখেতসকলে এটা চাকৰিৰ ব্যৱস্থা কৰিব চৰকাৰে, কম্পেনশ্যনেট এপইণ্টমেণ্টেই হওক বা যেনেকৈ হওক, কাৰণ অসম চৰকাৰে এতিয়া 1,00,000ৰ অধিক নিযুক্তিৰ ব্যৱস্থা কৰিব। এনেকুৱা কিছু পৰিয়াল থাকে যিবিলাকৰ মূল মুৰব্বীজন পৰিয়ালৰ
নাইকিয়া হৈ গ'লে পৰিয়ালটোৰ বাবে অসুবিধা হয়। তেনে ক্ষেত্ৰত চৰকাৰৰ কিছু সা সুবিধা থাকিব লাগে। মই আশা কৰোঁ চৰকাৰে এই ক্ষেত্ৰত গুৰুত্ব দিব।